জয় চৈতন্য শিরানিক্ষর জয় মহাকাল Heera Mohaka Tesar Bir Bhattimur Hironaikho Dada Sarkari Devota Moitore Hei Manav Homaje Monokalpe Doripito Hoi এতিয়াও দানবকে করে উপহার অতিথি গর্ভজাত কাপুরুষী দেবতা সমাজে নিজ বুলি হীন বুলি অনৈত্য বর্বর বুলি আমাকে ঘৃণায় করু যদি তার যোগ্য প্রতিকার রব জানু হুলোর গৌরব রব জানু দানবর শির পুচ্চ জননী তিতিরি হনুমান অস্থির নহব দাদা অচিরতে জননীর মই গ্রহণ সন্মান অহংকারী স্বার্থপর দেব রসিব তার আপন হাতে মরণর বেতে নাক নর চক্ষ রক্ষ আকাশ পতন ধ্বংস করি এক নিমিষতে ধ্বংস করি স্বর্গ মধ্য বিকল বিশ্বর নতুন সৃষ্টি ময়ে মেলিম পাতনি জুয়া মহাকাল বজুয়া তুরন্তে মোর দত্ত বহিনী প্রথমত জয় করি স্বর্গ ভরিরে মোহরি সেই অদিতির অহার দর্পকে জমরজায় জমরদন্ত হাতত তুলি লই এ ফলর পর দেব শূন্য করিম স্বর্গ হেরো ধাইচ্য যুবরাজ যত আছে বীর আমির সকলকে প্রথমে জনামাদেশ জগততে নাই এনে মহাশক্তিমান জুনে হি করিব দানবকে বেঘেনি প্রদান কোনোবই যদি করে অমান্য আদেশ বিদ্ধ হোক খুনা হোক ন করিবা বিচার ততালিকে মৃত্যুদণ্ড ধরিবা প্রদান
অকল সিমানেই নহে মহাকাল দেচোন আমিৰ কৰ্তব্যটো অতিকে কঠোৰ কোনোবাই কোনে যদি আদেশ অমান্য বংশ ধনিয়নি নিৰ্মূল কৰিবাকৈ দুৰ্বলীৰ দল দেখুৱাবা জগতত এই দানৱৰ শক্তি কিমান আছে যত বীৰ এই দানৱ কুলত উচ্চস্বৰে কব সকলোকে বিশ্বৰ ধ্বংস মূৰ্তি ধৰি প্ৰত্যেকে দৈত্যই চলাব লাগিব এক যুদ্ধৰ অভিযান ধাৰ্য দৈত্য সাবনারে পুরান্না সাবধান পুরান্না সাবধান পুরান্না বন্ধ কৰ তহঁতৰ অটহাস্য। হে পূজনীয় আৰাধ্য জননী মোৰ কিবা হেতু এনে মূৰ্তি গঢ়িছে ধৰণ পুত্ৰৰ আগত আহি মুক্ত অখিৰ লৈ নয়ন দেখোন জননী তোমাৰ অভিমান এৰি দিয়া হে মোৰ আৰাধ্য গোহাৰি কোৱা কোৱা কিকে নকৰি পলম কাৰ আয়ুষৰ আজি হল সমাপন দেৱতা দেৱতা আয়ুষাজী হল সমাপন কা পুৰুষ পুত্ৰ তহঁত মাতে অকপতি হৃদয়ৰ কথা বাৰে বাৰে কৈছো তহঁতক বহুবাৰ কিন্তু এতিয়াও দেখো তহঁতে ভেৰুতাৰ নাই মাতি নাই লৈ আৱৰণ দানৱৰ শৈব শক্তি তহঁতে কি চাবি সজ্জন মাতি ভগীপতি কোৱা মাতি উদ্দেশ্য তোমাৰ নহে যদি সাধ্যৰ অতীত পূৰ্ণ হব জননী তোমাৰ মনৰ কামনা পুনৰবাৰ কোৱা মাতি পুনৰবাৰ ক'ব লাগে যদি সৌধেৰ মোৰ অপুত সন্তান অদিতিৰ পুত্ৰ আজি সৌচৰ্গ দেৱতা পুত্ৰ দেৱতাসকলে সৰ্বশ্ৰেষ্ঠ সৰ্বশক্তিমান বুলি সৌ আকাশ মাৰ্গত জয়ধ্বনি কৰিছে সকলে পাৰে ৰমণী আজি মংগল উৰিধ্বনি মোকে বিদ্ৰূপ কৰিছে মই হেনো পথৰ ভিক্ষাৰী আৰু সেইবাবে নিতান্তই অসমৰ্থ যদি হেনো মাতে নকওঁ কিয় দৈত্যৰ মাতা নিজে গৈ হাতে তুলি মুক্ত সি অতিথি ৰঙাতে নাই মাতি নাই অতিথি ৰঙাতে হাতত ফুলাই দেখুৱাম জগতত এই যদি শক্তি শান্ত হোৱা হে মোৰ আৰাধ্য জননী অভাৱতে বাক্যবান হানি নকৰিবা দুগুণে উতলা অতি হিংসাৰ দমনলে আমাকো দহিছে মাতৃ আমাকো মাতে যদি বুকু ফালি হৃদয়তি লেখা আছে হাই দেৱতাৰ স্বৰ্ণ সিংহাসন সাগৰ বিশ্বজয়
একমাত্ৰ লক্ষ্য জীৱনৰ পূজনীয় বীৰ ভাতৃ হিৰণ্যাক্ষবোৰ দাদা সজোৱা বিপুল বাহিনী জননীয়ে বিচাৰিছে আজি মই মাতৃৰ বুকুৰি শুনে মোকো লাগে মই মাতৃ কুকুৰ শুনি পূজনীয় মাতৃ মোৰ নকৰিবা অলপ সন্দেহ দেৱকুল ধ্বংস কৰি দেখুৱাম জগতত শক্তিৰ দৰে দ্বিতীৰ নন্দন মাতৃ এতিয়া মই আহিলো মাতৃ পুত্ৰ হিৰণ্যকশিপুৰ মাতৃ খখৰা পৃথিৱীৰ তুমিয়ে উঠিছ তথাপিতো নাভাবিবা বিশ্বজয় হলো বুলি ইমান সহজ দেৱৰ অবাধ্য হৈ প্ৰতিশোধ পুৰাবৰ বাবে কঠোৰ সাধনা পুত্ৰ লাগিব তোমাক যাওঁ মই ৰাখিবা মনত পুত্ৰ মোৰ হিৰণ্যাক্ষৰ বীৰ গল আগবাঢ়ি কিন্তু মনত ৰাখিবি পুত্ৰ কৰ্তব্যৰ তাৰণত পৰি যাতে মাতৃ কথাষাৰ ৰাখিবি মনত কৰ্তব্যৰ তাৰণত পৰি যাতে মাতৃ কথাষাৰ ৰাখিবি মনত এই কথা ভালদৰে তই ৰাখিবি মনত জননী দিতিৰ আজি কাহিনীলে কোনোবাই চকুৰ টোপনি দিনে ৰাতিয়ে হৃদয়ত প্ৰতিহিংসাৰ দাবানলে জ্বলিছে কেৱল ত্ৰিভুৱন জয় কৰি বীৰ ভাতৃ মোৰ যিদিনা আহিব উলটি সেইদিনা জননীয়ে যে কিমান তৃপ্তি পাব অন্তৰত কোন কয়াধু কি ভাবি আছা অকলে কিবা হেতু দেখুৱা আছে তোমাক চিন্তামিত বধ স্নেহৰ কয়াধুতাৰ জীৱন সংগী নাই মোৰ কোনো চিন্তাৰ কাৰণ উপহাস নালাগে কৈ কোৱাচোন বাৰু পিয়ত কিনো বাৰু ভাবি শুনি মাজে মাজে থকা তুমি অকলে শুনা কয়াধু মহাৰাজ মাতৃসমে বীৰ ভাতৃ কলজি ঠিক বিজয়ৰে হেতু অভিমানী দেৱতাৰ সেই অহংকাৰ চূৰ্ণ কৰিবৰ বাবে সেইবাবে মাতৃ আজি অতিকে উন্মাদিনী সেইবাবে মই আজি অতিকে চিন্তিত কয়াধু কি ক'লা মহাৰাজ বিশ্বজয় কামনা আছে জানক ৰাজন মহাৰাজ মিনতি জনাও ডাকে এতিয়া কৰা বাৰু অধৰ্মৰ এই অভিযান বীৰ শ্ৰেষ্ঠ দৈত্যৰাজনা জগতত আনিব সুখ্যাত কয়াধু বন্ধ কৰি দিওঁ যদি সেই অভিযান তুমি ভবা মতে বাঢ়িব জানো দানৱৰ সুখ্যাতি ধৰা মহাৰাজ অপজক কুখ্যাতি গ্লানিয়ে যোগ নিশ্চয় টানিব পাৰে কলংকৰ কালিমা ভুল মহাৰাজ ৰাণী ভুল যত্ন যদি হয় দৈত্যৰ কুলত নোৱাৰে কৰিব কেবে সুখ্যাতি অৰ্জন সেই কি নকৰক লাগিলে যত্ন যদি হয় দৈত্যৰ কুলত সেইদিনৰে পৰা অনাৰ্য বৰ্বৰ বুলি কিন কৰে সেই কাপোৰকে দেৱতা সমাজে তথাপিতো বন্ধ কৰা এই আয়োজন নতুবা ধ্বংস হ'ব দৈত্য
কয়াধু মহাৰাজ নুশুনা বাৰু তুমি মোকে ভৱিষ্যতে পাৰি বীৰৰ ৰমণী হৈ এইদৰে তুমি কপিছা ভয়ত আগে মই যাচিলো জনা দানৱৰ ৰাজেশ্বৰী ইমান দুৰ্বলা বুলি নপচিবা ভুল তুমি জানো ঈশ্বৰ বীৰৰ বীৰৰ ৰমণী কিন্তু নাট অধৰ্মৰী অভিযান কিবাদৰে কৰো সমৰ্থন অত্যাচাৰ উৎপীড়ন লোৱা যদি মহামত্ত কৰি জানিবা নিশ্চয় স্বামী ধ্বংস হব দৈত্যকুল ধ্বংস হবা তুমি নিজে দৈত্যেশ্বৰ কয়াধু স্তব্ধ হোৱা কয়াধু নুশুনা বাৰু তুমি মোকে এনেকুৱা বচন সৃষ্টি হলে ধ্বংস হয় জন্ম হলে মৃত্যু হয় যাৰে সকলোৱে সাগৰা পৃথিৱীৰ এক সত্যধীশ্বৰ নাম মোৰ হিৰণ্যকশিপুৰ এই জগতত আছে যত দেৱতা ব্ৰাহ্মণ আছে যত অতিথিৰ সন্তান সকলোকে মই কৰে নিৰ্মল কান্দি কান্দি দৈত্য মাতাই কান্দি সেই দেৱ মাতা অতিথিয়ে সকলো ভুকিব লাগিব দয়া নাই ক্ষমা নাই আজি মোৰ হাতত অতিথিৰ সেই স্বৰ্গপুৰ চুলিৰ লগতে মিহলাই তৰুণ দানৱৰ বিজয় নিশান মহাৰাজ পুনৰবাৰ কৰিছো মিনতি বন্ধ কৰা এই আয়োজন শুনোৱা অনেকবাৰ তোমাৰ আহকুলতি অনৰ্থক যুদ্ধ কাৰ্য কৰি নোহেতু বুদ্ধিমন্তাৰ কাম লোৱানাথ ধৰ্মদাশ্ৰয় ধৰ্মনাথ অনাথ ধৰ্ম শুনি সেই ধৰ্মৰ নাম জোৰা কলা হল মোৰে দুইখন নুশুনা বাৰু সেই ধৰ্মৰ কথা সৃষ্টিৰ কন্তকে মই আতংক বিশ্বৰ চন্দ্ৰ সূৰ্য গ্ৰহ তৰা নক্ষত্ৰ মণ্ডলী চলে আজি মোৰে নিৰ্দেশত জয় হিরণ্যকশিপু জয় জয় হিরণ্যকশিপু জয় জয় হিরণ্যকশিপু জয় হওয়ারানী বীর ভক্তি হিরণ্যকশিপুরে এদিনী কপাই সত্তা কৰিছে স্বৰ্গ অভিমুখে স্বামী ছয়গান নোহেতু বিষাদৰ গান স্বামী চলালা যিপুৰাজু বিশ্বৰ ধ্বংসৰেতো নিৰ্বাপিত নহয় কদাপিও স্বামী সময়ত তুমি স্বচক্ষে দেখিবা কি হব পৰিণাম তাৰ স্বামী পৰিণাম তাৰ স্বামী পৰিণাম তাৰ হরিনাম চিন্তা করে ভয়তুরি অপতথ্য জনে
তুমি তো নাজানা রানী কিহৰ উদ্দেশ্যে মোৰ এই অভিযান অভিশপ্ত জীৱনৰ সামৰণি পেলাবৰ বাবে ভাৱে চিন্তা কৰি অনন্ত দেৱক নমাই আনিব লাগিব বৈকুণ্ঠ ধামৰ পৰা সেইবাবে দেৱতুহি বিশ্বতুহি ভক্তদুহি হৈ মহা মই কৰিছো ঘোষণা বিশ্বব্যাপী আতংক বিশ্বব্যাপী আতংকৰ মই কৰিছো বিশ্বব্যাপী আতংকৰ মই কৰিছো ঘোষণা বিশ্বব্যাপী আতংকৰ মই কৰিছো ঘোষণা